नमस्कार बंधु बान्धवी अपना सकुके हाउजार चेनेल नतुन भिडिओ स्वागत आशा करे भले कुशले आसे आज मैं मोर एक भिडिओत नारिकल तेल केनेकनो व्यवहार कर लगे आम गार साल और केनेक व्यवहार करमार स्किन बहुत धुनिया हम निमज हम कोमल हम उज्जवल हम स्क जिको समस्या दूर हम तार विषय आलोचना करम आपल भिडिओ चाहिए तार आगते आपन मोर हाउजार चेनेल एक बारे नतुनको आपाले सोकाले सोकाले मोर हाउजार चेनेल तो यार सबसक्राइब कर लब सबसक्राइब करेंगे सकुए निश्चय जाने तथापि मैं आको एबार कह दी आपनालोर मोबाइल तो स्क्रीन तलते रंगा आखर लिखा सबसक्राइब बटन थी बटन तो टिपि दी ऊरते बेल ऊल बेल तो टिपि दी मोर आगिया सकोबी भिडिओ नटिफिकेशन आपनलो गई थको और आपल भिडिओ समूह बढ़िया के चल पाव गति के देरी नक सोकाले सोकाले सबसक्राइब एट कराउजार चेनेल तो नतुनको चाहसे आगते सबसक्राइब करा ना तैयार सबसक्राइब एट कर जिस अलरेडी सबसक्राइब कर कारण अशेष धन्यवाद मोर फल एक बारे शेष मैं नारिकल तलर दूटा बस्तु मिक्स कर स्किन लगे देखा और आपलोल लगभग मैं कहार दौरे जो आपलोल स्किन नारिकल तल व्यवहार करोर स्किन एकदम कब ना बहुत धुनिया हम और शाइनिंग ग्लो थको और निमज हम सफ्ट होकर स्किन ठंडा दिन गरम दिन दूटा सीजनते हमको आज भिडिओ मैं स्टार्ट करूँ नारिकल तेल जो आम स्किन नियमित भावे लगाओ स्किन मानने मैं मुखर स्किन कथा अक क्या ना गोटे गार स्किन कथा कैसा गोटे गार साल जो आम नियमित नारिकल तेल खानी लमार स्किन कारण बहुत लाभदायक हम आप जाने राति जो शुरार समय आम गोटे गार साल नारिकल तेल जो लगे शुई थको तमाम स्किन बहुत समस्या साल समस्या दूर हत बहुत परमाणे सहार है नारिकल तेल सकलो टाइपर स्किन कारण भल है आम सकोरे गार साल बेलेग बेलेग टाइपर थके मुखर साल बेलेग बेलेग टाइपर थके ड्राई स्किन थके ऑयली स्किन थके नॉर्मल स्किन थके कम्बिनेशन स्किन थके ये सकोबा स्किन कारण नारिकल तेल बहुते भल है जिस ऑयली स्किन नारिकल तेल व्यवहार कर पारे कारण नारिकल तल आठा आठा भाव तो नाथके সেইকাৰণে আপোনালোকে কম মাত্ৰাত নাৰিকল তেল ব্যৱহাৰ কৰিব পাৰে স্কিনত তাৰ কাৰণে আপোনালোকৰ স্কিনৰ একো ক্ষতি নহয় অইলি স্কিনৰ সকলেও যদি নাৰিকল তেল গাত লগায় বা মুখত লগায় তেতিয়া হলে স্কিনৰ কাৰণে একোৱে ক্ষতি নহয় আৰু নাৰিকল তেলনো কেনেকৈ স্কিনত ব্যৱহাৰ কৰিব লাগে কেনে ধৰণে লগাব লাগে আৰু ৰাতি হোৱাৰ আগতে কেনেকৈ ব্যৱহাৰ কৰি হুলে আমাৰ স্কিনৰ কাৰণে কি কি লাভ হয় তাৰ বিষয়ে অলপ জানো আহক ফার্স্টতে नारिकल तेले आमार स्किन मॉइश्चराइज करी रखे स्किन मॉइश्चराइज हो थकाटो बहुते प्रयोजन जदि स्किन मॉइश्चराइज हो नाथाके तेतिया हले स्किन फाटिबोले धरे आरो बयसर चापटो सोनकाले आहे आरो स्किन डाल हो जाबो ड्राई हो जाबो बगा बगा साल उलाबोले लबो बयसर चाप सोनकाले आहिबो बहुत सालर समस्या देखा दीबले धरे सेकारणे स्किन मॉइश्चराइज करी रखाटो बहुत प्रयोजन नारिकल तेले आमार स्किन बहुत भलको मॉइश्चराइज कर रखे जिस ड्राई स्किन जदि राति शुवार आगते नारिकल तेल गार साल मुखत लगाई पे शुए तर स्किन कारण बहुत लाभदायक हम आपलोल नारिकल तेल नियमित व्यवहार कर देखिए अपना स्किन एकदम बढ़िया बहु स्किन जीवन समस्या आए सकोबी दूर से राति शुवार आगते नारिकल तेल लगवा नियम आए राति शुवार आगते नारिकल तेल আপোনালোকে যেতিয়া খানিব মাসাজ কৰি কৰি মুখত লগাব পাঁচ মিনিট মাসাজ কৰিব তাৰপিছত ৰাতিটোৰ কাৰণে তেলখিনি মুখত লাগি থাকিবলৈ দিব এইদৰে যদি আপোনালোকে ৰাতিটোৰ কাৰণে মুখত বা গাত নাৰিকল তেল লগাই পেলাই শুৱে স্কিন তেতিয়াহলে আমাৰ স্কিনৰ যিবিলাক চেলছ সেই চেলছবোৰ ৰিপেয়াৰ হয় ৰাতিটোত ৰিপেয়াৰ হয় আৰু লগতে আমাৰ স্কিনখন একদম বঢ়িয়াকৈ মইশ্চৰাইজ কৰি ৰাখে দুই নম্বৰতে ৰাতি শুৱাৰ আগতে যদি আমি নাৰিকল তেল মুখত লগাই শুওঁ বা গাত লগাই শুওঁ তেতিয়াহ'লে আমাৰ গাৰ ছালখনত মুখৰ ছালখনত কিবা যদি ডাৰ্ক স্পট আছে সেই ডাৰ্ক স্পটবিলাক ক্ৰমান্বয়ে কমিবলৈ আৰম্ভ কৰিব কেতিয়াবা দেখা যায় যে আমাৰ মুখৰ স্কিনত গাৰ স্কিনত কিছুমান দাগ আছে যিবিলাক দাগ পুৰণা হৈছে বহুত দিন হৈছে আমি কিছুমান ভাল ভাল দামী ব্ৰেণ্ডৰ
বিউটি প্ৰডাক্ট ব্যৱহাৰ কৰিছোঁ, তাৰপিছতো সেই পুৰণা দাগবিলাক একেবাৰে যোৱা নাই, তেতিয়াহ'লে আপোনালোকে ৰাতি শোৱাৰ আগতে নাৰিকল তেল লগাই লগাই শোৱক, সোনকালে আপোনালোকৰ যিটো পুৰণা ক'লা দাগ সেইটো নাইকিয়া হ'ব। 3 নম্বৰতে, ৰাতি শোৱাৰ আগতে যদি আপোনালোকে নাৰিকল তেল মাছাজ কৰি কৰি মুখত লগায়, আপোনালোকৰ স্কিনত গ্ল' আহিব, বহুত ধুনীয়া গ্ল' আহিব। নাৰিকল তেলত ভিটামিন ই থাকে, ভিটামিন ই আমি সকলোৱে জানো স্কিনৰ কাৰণে, চুলিৰ কাৰণে বহুত ভাল, সেইকাৰণে নাৰিকল তেল নিয়মিত যদি আমাৰ স্কিনত লগাই পেলাই শুওঁ তেতিয়াহ'লে আমাৰ স্কিনখনে ভিটামিন ই পাব। নাৰিকল তেলত ভিটামিন ই থাকে, সেইকাৰণে আমাৰ স্কিনখনত গ্ল' অনাত বহুত পৰিমাণে সহায় কৰে। ৰাতি শোৱাৰ আগতে অকণমান নাৰিকল তেল হাততে ল'লে, আপুনি আঙুলি এনেকৈ ল'লে, লৈ পেলাই গোটেই স্কিনখনত টেপ কৰি লগালে, লগাই পেলাই এই আঙুলিকেইটাই লাহে লাহে যদি এনেকৈ মাছাজ কৰি কৰি মাছাজ কৰি কৰি থৈ দিয়ে ৰাতিটো, নাৰিকল তেলখিনি স্কিনত লাগি থাকিবলৈ দিয়ে, তেতিয়াহ'লে আপোনালোকৰ স্কিনখনত বঢ়িয়া গ্ল' আহিব। গ্ল' আহিব, স্কিনৰ উজ্জ্বলতা বাঢ়িব, স্কিনখন কোমল হ'ব, ছফ্টনেছ থাকিব, বয়সৰ চাপটো সোনকালে নাহিব, বহুত বঢ়িয়া হ'ব স্কিন। 4 নম্বৰতে, নাৰিকল তেলত এণ্টি এজিঙৰ গুণ থাকে। যদি ৰাতি শোৱাৰ আগতে নিয়মিত আমি নাৰিকল তেল মুখত লগাওঁ তেতিয়াহ'লে আমাৰ স্কিনত পৰিবলৈ ধৰা বয়সৰ চাপ, যিটো বয়সৰ ৰেখা পৰে, সেই ৰেখাবোৰ লাহে লাহে কমিবলৈ ধৰে। যদি আপোনালোকৰ কাৰোবাৰ বয়সৰ চাপ স্কিনত আহিবলৈ ধৰিছে তেতিয়াহ'লে আপোনালোকে নিয়মিত নাৰিকল তেলৰ মাছাজ কৰক ৰাতি শোৱাৰ আগত, আৰু তেলখিনি লাগি থাকিবলৈ দিয়ক মুখখনত ৰাতিটোৰ কাৰণে, তেতিয়াহ'লে আপোনালোকে দেখিব সেই বয়সৰ ৰেখাবিলাক লাহে লাহে কমিবলৈ ধৰিছে। নাৰিকল তেলত এণ্টি বেক্টেৰিয়েল গুণ থাকে। নাৰিকল তেল যদি আমি মুখৰ ৰাতি সদায় শোৱাৰ সময়ত লগাই শুওঁ তেতিয়াহ'লে আমাৰ মুখৰ যিবিলাক একনি, পিম্পল, এইবিলাক সোনকালে দূৰ হ'ব, কাৰণ ইয়াত এণ্টি বেক্টেৰিয়েল গুণ আছে। যিবিলাক বেক্টেৰিয়াৰ কাৰণে মুখত পিম্পল বা একনি উঠে, সেইবিলাক নাৰিকল তেল ৰাতি শোৱাৰ সময়ত যদি মাছাজ কৰি কৰি লগাই পেলাই শুই থাকে তেতিয়াহ'লে সেই সমস্যাটো আপোনালোকৰ নাইকিয়া হ'ব। এতিয়া আহক মই আপোনালোকক এটা মুখত পেক লগাই দেখুৱাম, একদম সাধাৰণ পেক, হাততে লৈ পেলাই লগাব পাৰিম আমি, গতিকে মই হাততে লৈ লগাই দেখুৱাম, আপোনালোকে চাওকচোন। এইটো গ্লিচাৰিন, গ্লিচাৰিন ঠাণ্ডা দিনৰ স্কিনৰ কাৰণে বহুত ভাল হয়। এতিয়া যিহেতু ঠাণ্ডা দিন চলি আছে সেইকাৰণে মই ইয়াত গ্লিচাৰিন অকণমান মিক্স কৰিম। ফাৰ্ষ্টত মই নাৰিকল তেল 4-5 টোপালমান এয়া হাততে লৈ ল'লোঁ। একো অসুবিধা নহয়, ৰাতি শোৱাৰ সময়ত একেবাৰে ইজি, আপোনালোকে লগাব পাৰিব, এনেকৈ হাততে লৈ লগাব পাৰিব। 2 টোপাল মই এইটো গ্লিচাৰিন দিছোঁ, গ্লিচাৰিন 2 টোপাল ল'লোঁ, আৰু অইলি স্কিনৰ মানুহৰ কাৰণে নেমুটো দিব, মই এটা নেমু, এতিয়া মই এটুকুৰা নেমু আনিছোঁ, এটুকুৰা কাটি পেলাই ইয়াৰ পৰা 2-3 ড্ৰপ দিম। কাৰোবাৰ যদি অইলি স্কিন আছে তেওঁলোকে এইটো নেমু দিব 2-3 টোপাল, আৰু যিসকলৰ ড্ৰাই স্কিন তেওঁলোকে নেমুটো নিদিলেও চলিব। মই ইয়াতে 2-3 টোপালমান নেমু ৰস দি দিছোঁ। এতিয়া হাততে ধুনীয়াকৈ মিক্স কৰি ল'ম এনেকৈ গোটেইকেইটা বস্তু। এতিয়া মই মুখত লগাম, মুখত এনেকৈ চাৰ্কুল মোচনত মাছাজ কৰিব, মাছাজ কৰি কৰি লগাব, ভালকৈ ৰাতি শোৱাৰ সময়ত এইদৰে কৰিব। ফুটটো আঁতৰাই লৈছোঁ, বেছি প্ৰয়োজন নহয়, অকণমান অকণমান ল'লেই হৈ যায়, গতিকে আৰু বেছি সময় মাছাজো কৰিব নালাগে, মাত্ৰ 5 মিনিট মাছাজ কৰিব, মাছাজ কৰি কৰি এনেকৈ লগাব, লগাই পেলাই আপোনালোকে ৰাতিটো মুখত লাগি থাকিবলৈ দিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে আপোনালোকে সোনকালে সোনকালে মোৰ অসমীয়া হাউচ ৱাইফ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰিব, আৰু লগতে এটা লাইক কৰিব, মোলৈ এটা কমেণ্ট কৰিব, লগতে এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, পৰৱৰ্তী এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ, তেতিয়ালৈকে নমস্কাৰ, আজিলৈ আহোঁ।